তো হাই এভরিওয়ান এন্ড ওয়েলকাম ব্যাক টু দ্য চ্যানেল। তো বহুত দিনের পিছত ভিডিও বনাই আছো, তো আশা করছো ভিডিওটো চাই আপনাদের ভাল পাব। তো এতিয়া ভিডিওটো আহো। তো লাস্ট মান্থ মানে জুলাই মাহৰ 17 তারিখে আমি গুৱাহাটী গৈছিলোঁ। তাত আমাৰ এখন কাৰ্টে টুর্নামেন্ট আছিল, নাম হল অল এশিয়া মুডোকা কাৰ্টে চ্যাম্পিয়নশ্বিপ। তো তাৰে মই আজি মোৰ ফাইটৰ ভিডিওবোৰ দেখুৱাম। আগতে এখন ইউটিউবত এটা ভিডিও আপলোড কৰিছিলোঁ, কিন্তু গোটেই ফাইটৰ ভিডিঅ'খিনি দিয়া নাছিলোঁ। এইখন ভিডিঅ'ত কোনো কাট চাট নাথাকে, তো চাই আপোনালোকে জনাব কেনেকুৱা ফাইট হৈছে, কেনেকুৱা লাগিলে আপোনালোকক। তো এতিয়া ভিডিঅ'খিনি ষ্টাৰ্ট কৰোঁ। হওক, ফাৰ্ষ্ট ৰাউণ্ড ষ্টাৰ্ট হ'ল এতিয়া মোৰ। তো মই আছোঁ এতিয়া ব্লু কৰ্ণাৰত আৰু মোৰ অপনেণ্টজন আছে ৰেড কৰ্ণাৰত। তো ভিডিঅ'টো চাওক আৰু এনজয় কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। Tak tak winners tak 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 speed khel bhai speed khel bhai false pants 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 স্পিডকেল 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 ফলস ইউজ করবি ফলস ইউজ করবি জাগলিং কর জাগলিং কর জাগলিং কর ইকো ইকো বঢ়িয়া দেখো খেলবি এবার বঢ়িয়া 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 বেগ খেল বেগ খেল আইব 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 আইলে আই এটেম কবা নাই এটেম কবা নাই তুমি সব এটেম কবা নাই তুমি আইব হেৰি থাক হেৰি থাক এটেম কলে পাঞ্চ কমাবি জালিং উঠা জালিং উঠা জালিং উঠা ফিজ কৰ ফিজ কৰ যা চেঞ্জ কৰ যা চেঞ্জ কৰ কেকা বেগ নহবি বেগ নহবি বেগ নহবি বেগ নহবি জাগা পাওলা জাগা পাওলা কেকা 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 বেগ নহবি আর বেগ নহবি তো মোৰ নেক্সট ৰাউণ্ডখন ষ্টাৰ্ট হৈ গ'ল। ব্লু কৰ্ণাৰতে আছোঁ এতিয়া, ব্লু গাৰ্ডে পিন্ধি আছোঁ, মানে বেছি ভালে হৈছে, চেঞ্জ কৰিব লগা বেছি হোৱা নাই। তো এইখন মোৰ ফাইনেল ৰাউণ্ড, এইখন চাগে মোৰ থাৰ্ড ৰাউণ্ডে আছিলে, কিন্তু ছেকেণ্ড যোনখন মোৰ ফাইট হৈছিল সেইখন মানে ভালকৈ মই ৰেকৰ্ড কৰিব নোৱাৰিলোঁ, তো এইখন আপলোড কৰিব পৰা নাই, অলপমান ক্লিপছ আছে তাৰ, তো সেইকাৰণে এইখন দিয়া নাই আৰু। তো এইখন ভিডিঅ' চাওক। তো যদি আপোনালোকে ভিডিঅ'খন চাই আছে আৰু যদি আপোনালোকেও কাৰ্টে টুৰ্ণামেণ্ট বা কাৰ্টে গেম খেলে, তো আপোনালোক কৰ্কৰ পৰা হয় কমেণ্টত জনাবচোন অলপমান। এটা
তো বনেঞ্জন অলপমান নিচে রয়ে গেল অল্প মানে গ্রোয়িংত লাগি গেছে গিটার তো ম্যাচখন এতিয়া স্টপ করেছে অল্প পিছত তার ঠিক হলে ম্যাচখন আকৌ স্টার্ট করাব তো ভিডিওটো চাই আপোনালোকে কেনে পালে কমেন্ট ছেকশ্যনত জনাব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব তো বাই বাই আজিৰ কাৰণে।